আমাৰ মণি সমষ্টিৰ কথা এটা মনত আহিছে। মাছুম চিনেমা গীত এটা অসমীয়া গীত এটা মই মানে লিখিছিলোঁ আৰু মণিত বিশেষকৈ আমাৰ মানে ৰাজহুৱাভাৱে এখন বজাৰ নাই। অসমীয়া মানুহখিনিও গাঁৱলীয়া মানুহখিনিও যথেষ্ট কষ্ট হৈছে। এই তাৰ ওপৰত মানে ভিত্তি কৰি মই গান এটা বনাইছিলোঁ বাৰু। এইবিলাকে পাইছিলে ন অকণমান কথা এটি কওঁ শুনা সমনীয়া সমনীয়া এনে লাগে যেন আমি নিজেই হলো নেকি ভগনীয়া ভগনীয়া আমি গাঁৱলীয়াই বজাৰত গৈ বহিবলে অকণ ঠাই নাই ফুটপাথত বহি বেচিব খুজিলেও পুলিচে দাণ্ডা দেখুৱাই গাঁৱলীয়াৰ বাবে আজি ক'তো নিৰাপত্তা নাই ঢাকিছে ৰঘুমলা হৈ অনা অসমীয়াই কথা এষাৰ কওঁ শুনা সমনীয়া সমনীয়া এনে লাগে যেন আমি নিজেই হলো নেকি ভগনীয়া ভগনীয়া MA BA পঢ়ি শিক্ষিত হ'লেও সকলোৰে বাবে চাকৰি নাই গোটেই অসম ঘূৰিলোঁ চেকগেট ষ্টেণ্ডবোৰত চালোঁ অসমীয়া ল'ৰাৰ সংস্থাপন নাই অনা অসমীয়া দালাল আজি বগাইছে আকাশীলতা হৈ জাহ যাব লাগিব নেকি আমি অসমীয়া কথা এষাৰ কওঁ শুনা সমনীয়া সমনীয়া এনে লাগে যেন আমি নিজেই হলো নেকি ভগনীয়া ভগনীয়া সমনীয়া ভগনীয়া ৰাষ্ট্ৰীয় পাটদেশীয় নাট মহোৎসৱত আহি এজন ব্যক্তিক লগ পালোঁ নামটো কি আছিলে আপোনাৰ নমস্কাৰ মোৰ নাম ভোগেশ্বৰ গগৈ ভোগেশ্বৰ গগৈ ক'ত মই ওচৰতে খেমিয়াত আৰু অসমৰ বৰ্তমান অৱস্থাটো লৈ পেৰডি গীত এটি পৰিৱেশন কৰিলে আমি শুনিলোঁ খুব ভাল লাগিলে দাদা আপোনাক লগ পাই আৰু আপোনাৰ লগত এদিন ভালকৈ কথা পাতি পেৰডি গান শুনাব লাগিব ভাল শুনাবনে অঁ ঠিক আছে এদিন ভালদৰে লগ পাম আহি আছোঁ এতিয়া অঁ কওক মোৰ নিজৰ মানে যিটো কি কয় এইটো যিটো পৰিস্থিতি এতিয়া তাৰমানে এতিয়া বৰ্তমান 63 বছৰ হৈছে এইটো বয়সততো সেইবিলাক আচলতে কৰিব নালাগে তথাপিতো মনলৈ কি ভাৱ আহিলে মই মানে এই জুবিনৰ এটা গীত এনেকুৱা ধৰণে লিখিছোঁ বলিয়া বলিয়া হলো যে বলিয়া সোমালোহি গীতৰ মাজতে টুকুৰা টুকুৰি হ'ব দে আহি আমনি দিলেহি মনতে শব্দবোৰ গোটাই আনি কৰি চালো গাঁথনি কাগজতে লিখি ললো গীতৰ এখন চানেকি বলিয়া বলিয়া হলো যে বলিয়া সোমালোহি গীতৰ মাজতে এতিয়া বয়সে তিনি কুৰি কোবালে নেহাঁহিবা বুঢ়া শালিকাই কিনো মাত লগালে এতিয়া বয়সে তিনি কুৰি কোবালে নেহাঁহিবা বুঢ়া শালিকাই কিনো মাত লগালে দুৱা ধাননিৰ লেচেৰি বুটলি তাকে মৰণা মাৰি গুটিবোৰ বাচি বাচি বিলাই দিলোঁ ৰাইজৰ মৰম আশীৰ্বাদ বিচাৰি ময়ো আজি গাব খোজো চিঞৰি চিঞৰি বলিয়া বলিয়া হলো যে বলিয়া সোমালোহি গীতৰ মাজতে
বঢ়িয়া ধুনীয়া নাম গালো গীত গালো বজাই দিলো চাপৰি সময় পালে জনাব দে অকণমান সঁহাৰি নাম গালো গীত গালো বজাই দিলো চাপৰি সময় পালে জনাব দে অকণমান সঁহাৰি কি ৰঙে ৰঙালো কি বোলে বোলালো কিনো গীতৰ সুৰতে মই নিজকে পাহৰিলো তথাপিতো চাইছো এবাৰ মই নিজকে সুধি বাওনা হৈ স্বৰ্গলে হাত মেলিছো নেকি বলিয়া বলিয়া হলো যে বলিয়া সোমালোহি গীতৰ আজি বহুত ভাল লাগিলে আকৌ লগ পাম আজি আন্ধাৰ হৈ যায় যে পিছত লগ পাম